অখিল গগৈ আজি কেতবোৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। অখিল গগৈ মতে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলত হিন্দু বঙালীৰ ভোটাৰৰ সংখ্যা বৃদ্ধি পাইছে আৰু হিন্দু বঙালীৰ সংখ্যাগরিষ্ঠতা বৃদ্ধি পাইছে আৰু বৰাক উপত্যকাৰ কমেও 6খন আসনত এতিয়া হিন্দু বঙালীৰ প্ৰাধান্য থাকিব আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ প্ৰায় 14খনত হিন্দু বঙালীৰ প্ৰাধান্য থাকিব। পূৰ্বে ব্ৰহ্মপুত্ৰ উপত্যকাৰ কেৱল লামডিং আৰু হুজাইতে হিন্দু বঙালীৰ প্ৰাধান্য আছিল, কিন্তু কৌশলৰে খচৰাৰ জৰিয়তে প্ৰায় 14টা সমষ্টিত হিন্দু বঙালীৰ প্ৰাধান্য বৃদ্ধি কৰিছে বুলি আজি অভিযোগ উত্থাপন কৰে অখিল গগৈ। হিন্দুসকলক ইয়াতে সুৰক্ষিত কৰিব খোজা হৈছে আৰু লিডাৰ হিচাপত আজমল আৰু করিমউদ্দিন বৰভূঞাক সুৰক্ষিত কৰিবৰ কাৰণে এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ নক্সা তৈয়াৰ কৰা হৈছে। এতিয়া বাঙালী হিন্দুসকলৰ প্ৰাধান্য ক'ত ক'ত বৃদ্ধি পাব আপোনালোকক মই দেখুৱাই দিছোঁ। অখিল গগৈয়ে কৈছিল হুজাইত বঙালীৰ প্ৰাধান্য বৃদ্ধি পাইছে বুলি কৈছিল, সত্য সঁচাকৈ বঙালীৰ প্ৰাধান্য আছে, এই সমষ্টিটোত আগৰ পৰা আছিল। অখিল গগৈয়ে যিকেইটা সমষ্টিৰ কথা কৈছিল সেইকেইটা সমষ্টিৰ পৰা আমি বিতং তথ্য সদৰি কৰিব বিচাৰিছোঁ। অখিল গগৈয়ে দাবী কৰিছিল লামডিং, তেওঁ কৈছে লামডিঙত এতিয়া হিন্দু বঙালীৰ প্ৰাধান্য বৃদ্ধি পাব, হয় বঙালীৰ প্ৰাধান্য আছিল, আছে, এতিয়াও আছিল, আগতেও আছে, সমষ্টি খচৰাৰ পিছতো আছে। এই বক্তব্য সত্য, অখিল গগৈক যিবোৰ বক্তব্য দিছে তাৰ কিমানবোৰ সত্য কিমানবোৰ অসত্য আমি জনাব বিচাৰিছোঁ। 3 নম্বৰ, ডিমৰীয়া নতুনকৈ সমষ্টি ডিমৰীয়া এতিয়া হিন্দু বঙালীৰ প্ৰাধান্য বাঢ়িছে বুলি অখিল গগৈয়ে কৈছে, কিন্তু বাস্তৱ সত্যটো অসত্য, বাঙালীৰ প্ৰাধান্য নাই। এই সমষ্টিটোত প্ৰায় 35,000 হিন্দু বঙালী আছে যদিও সমষ্টিৰ মুঠ ভোটাৰ সংখ্যা প্ৰায় 2 লাখ। অখিল গগৈয়ে দাবী কৰিছে বিজনীত হিন্দু বঙালীৰ প্ৰাধান্য নতুনকৈ বৃদ্ধি পাইছে, কিন্তু অসত্য, ইয়াত বড়ো জনগোষ্ঠীৰ সংখ্যা বাঢ়িছে, ইয়াত হিন্দু বঙালীৰ প্ৰাধান্য বৃদ্ধি পোৱা নাই। 5 নম্বৰতে অখিল গগৈয়ে যিটো সমষ্টিৰ নাম কৈছে গুলুকগঞ্জ, তেওঁ কৈছে যে ইয়াত হিন্দু বঙালীৰ প্ৰাধান্য বৃদ্ধি পাইছে, কিন্তু বাস্তৱতে এয়া অসত্য, ইয়াত কোচ ৰাজবংশীৰ সংখ্যাই বাঢ়িছে। সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা খচৰাৰ পিছত এই খচৰা কাৰ্যকৰীলৈ এইটো হ'ব। বাওখুংগ্ৰী বুলি যিটো সমষ্টি নতুনকৈ সৃষ্টি হৈছে, অখিল গগৈয়ে কৈছে ইয়াত হিন্দু বঙালীৰ সংখ্যাগৰিষ্ঠতা বাঢ়িছে, এয়াও অসত্য, প্ৰকৃততে এই সমষ্টিত বড়ো জনগোষ্ঠীৰ সংখ্যাগরিষ্ঠতা বৃদ্ধি পাইছে। গতিকে অখিল গগৈ আটাইবোৰ কথাই শুদ্ধ নহয়, কিছু সত্য কিছু অসত্য। গোসাঁইগাঁও তেওঁ কৈছে হিন্দু বঙালীৰ প্ৰাধান্য বাঢ়িছে, কিন্তু অসত্য, প্ৰকৃততে এই সমষ্টিত ধৰ্মীয় সংখ্যালঘুৰে সংখ্যাগরিষ্ঠতা বৃদ্ধি পাইছে। অখিল গগৈ এই সমষ্টিটোৰ নাম কৈছিল এই সমষ্টিত হিন্দু বঙালী বৃদ্ধি পাইছে। অভয়াপুৰীত তেওঁ কৈছিল হিন্দু বঙালীৰ প্ৰাধান্য বৃদ্ধি পাইছে সমষ্টি খচৰাৰ পিছত, কিন্তু অসত্য, প্ৰকৃততে এই সমষ্টিত কোচ ৰাজবংশীৰ জনসংখ্যাই বৃদ্ধি পোৱা পৰিলক্ষিত হৈছিল। 9 নম্বৰত তেওঁ অভয়াপুৰীৰ কথা কৈছে, অভয়াপুৰীৰ পিছত কুকুৰাজাৰটো বোলে হিন্দু বঙালীৰ প্ৰাধান্য বৃদ্ধি পাইছে, এই ভাষ্য দিছিল অখিল গগৈয়ে। দৰ্শকৰ জ্ঞাতাৰ্থে জনাওঁ যে আমি চালুক খচৰাখন অসত্য, এই সমষ্টিটো বড়ো জনগোষ্ঠীৰ সংখ্যাগরিষ্ঠতা আছে। টংলাত অখিল গগৈয়ে দাবী কৰিছে যে হিন্দু বঙালীৰ সংখ্যাগরিষ্ঠতা হৈছে, হিন্দু বঙালী তাত 1 নম্বৰত আছে, মিছা কথা, অসত্য, তাত বড়ো জনগোষ্ঠীৰে সংখ্যাগরিষ্ঠতা আছে। শেষত অখিল গগৈয়ে যিবোৰ তথ্য দিছিল সেই তথ্যৰ পৰা, নতুন তথ্য অনুসৰি অখিল গগৈৰ ভাষ্যৰ পৰা পোৱা যায়, অখিল গগৈ আৰু এটা সমষ্টিৰ নাম কৈছে যিটো সমষ্টিত হিন্দু বঙালীৰ প্ৰাধান্য আছে বুলি অখিল গগৈয়ে দাবী কৰিব বিচাৰিছে, সেইটো পশ্চিম গোৱালপাৰা, কিন্তু বাস্তৱ সত্যটো অসত্য, তাত ৰাভা জনগোষ্ঠীৰ সংখ্যাগরিষ্ঠতা আছিল। NB News, সহজ সরল ভাষাত নবভারতৰ কথা।